নমস্কাৰ স্বাগতম জনাইছো 9 বজাৰ লগে লগে লৈ আহিছো লাইভ আৰ প্ৰথমটো খবৰ এক সঞ্চয় লোকৰ বাতৰি জোৰহাটত ভুয়া আৰটিপিচিআৰ ৰিপৰ্টৰ এক ৰমৰমিয়া বেহা চলিছে একেটা মোবাইল ফোন নম্বৰ ব্যৱহাৰ কৰি 12 জন লোকে উলিয়াই ললে ভুয়া আৰটিপিচিআৰ কোভিড টেষ্ট ৰিপৰ্ট আৰু এই লোককেইজন মোহনবাৰী বিমান বন্দৰলৈ গৈছিল বুলি প্ৰাথমিক অনুসন্ধানত প্ৰকাশ পাইছে জেএমচিএইচৰ অধীক্ষকৰ সহী পৰ্যন্ত জালিয়াতি কৰিলে দুষ্ট চক্ৰই জেএমচিএইচৰ কৰ্তৃপক্ষৰ অনুসন্ধানত ফাদিল হৈছে এই সমস্ত ভুয়া ৰিপৰ্টৰ তথ্য কিছুদিন পূৰ্বে জোৰহাটত ফাদিল হৈছিল একাংশ পেথলজিকেল লেবৰেটৰীয়ে ভুৱা ৰিপৰ্টেৰে ৰোগীৰ জীৱনক লৈ কি ধৰণে হেতালি খেলিছে ভয়ংকৰ তথ্য পোহৰলৈ অহাৰ পিছত এইবাৰ নতুন খবৰ ভুৱা আৰটিপিচিআৰ টেষ্টৰ ৰমৰমীয়া বেহা চলাইছে এটা দুষ্ট চক্ৰই জেএমচিএইচ কৰ্তৃপক্ষৰ অনুসন্ধানত ফাদিল হৈছিল সেই ভয়াৱহ ৰমৰমীয়া ব্যৱসায় আৰু কিন্তু এই ক্ষেত্ৰত জোৰহাট জিলা প্ৰশাসনৰ কিছু শিথিল ভূমিকাৰ পিছতে পুনৰ জোৰহাটত আচলতে পোহৰলৈ আহিছে আন এক ভয়ংকৰ ঘটনা যি ঘটনা আমি ইতিমধ্যে জনাইছো যে আৰটিপিচিআৰৰ ভুৱা ৰিপৰ্ট ওলোৱা হৈছে যোৰহাট জিলাত চলি আছে জেএমচিএইচৰ আগশাৰীৰ ভি আৰ ডি আৰ লেবৰেটৰীৰ নামত প্ৰস্তুত কৰা ভুৱা আৰটিপিচিআৰ ৰিপৰ্টৰ ৰমৰমীয়া বেহা ইয়াৰ বাবে দুষ্ট চক্ৰই জেএমচিএইচৰ লেবৰেটৰীৰ ভুৱা ৰিপৰ্ট বনোৱাৰ লগতে অধীক্ষকৰ চহী জাল কৰিছে জেএমচিএইচ কৰ্তৃপক্ষৰ অনুসন্ধানত পোহৰ লৈ আহিছে এই চাঞ্চল্যকৰ তথ্য ধনৰ বিনিময়ত যোৰহাটৰ একাংশ অসাধু লোকে এনে ভুৱা ৰিপৰ্টৰ ব্যৱসায় চলাই আহিছে আৰু যোৰহাটৰ বহু ঠাইত আৰটিপিচিআৰ পৰীক্ষা কৰালে লেবৰেটৰীসমূহত 3000 টকা পৰ্যন্ত মাচুল লোৱাৰো অভিযোগ উত্থাপন হৈছে ইতিমধ্যে সমগ্ৰ বিষয়টো অনুসন্ধান কৰি ব্যৱস্থা ল'বলৈ জেএমচিএইচ কৰ্তৃপক্ষই থানাত গোচৰ ৰুজু কৰিছে আনহাতে জেএমচিএইচত এনেধৰণৰ পৰীক্ষা কৰোৱাৰ ক্ষেত্ৰত কোনো তৃতীয় পক্ষ বা দালালৰ আশ্ৰয় নল'বলৈ জেএমচিএইচৰ অধীক্ষকগৰাকীয়ে ৰাইজক আহ্বান জনাইছে এইটো ক্লোজলি তাৰে ধৰক এছআৰএফ আইডিটো ভুল বা অলপ এনেকুৱা ডুপ্লিকেট কিছুমান এনেকুৱা বনাই পেলাই পেলাই চাৰ্কুলেট কৰি আছে বুলি শুনিছোঁ আৰু নাই ক'ৰবাত কিবা তেনেকুৱাকৈ ফেক ক'ৰবাত লাগে হয়তো তো নেগেটিভ ৰিপৰ্ট তেনেকৈ উলিয়াই পেলাই চাৰ্কুলেট কৰিছে কাৰণ আমাৰ সেইটো পুৰণা ফৰ্মেটত দিছে আৰু সেইটো ফৰ্মেট একচেচিবল কাৰণ বহুত মানুহৰ তাত গৈছেই যোৱা বছৰ ধৰক গতিকে এতিয়া যোনবোৰ আমাৰ ৰিপৰ্ট যায় সেইবোৰ চব কিউ আৰ ক'ড থকা ৰিপৰ্ট চ' সেইটো কেতিয়াও মানে বাহিৰত হেৰি হ'ব নোৱাৰে গতিকে মানুহে জনাটো উচিত যে নেগেটিভ ৰিপৰ্টেই হওক পজিটিভ ৰিপৰ্টেই হওক যদি পৰ্টেলৰ পৰা ডাউনলোড কৰিছে বা আমি যদি দিছোঁ ডিৰেক্ট মেডিকেল কলেজৰ পৰা হস্পিটেলৰ পৰা নিছে বা মাইক্ৰ'বায়'লজি ডিপাৰ্টমেণ্টৰ পৰা সেইকেইটাহে একচুৱেলি জেনুইন হ'ব